নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ জব ডট ইনফলৈ। বন্ধুসকল, আহিছে নটিফিকেশ্যন পঞ্চায়ত এণ্ড ৰুৰেল ডেভেলপমেণ্ট আসামৰ পৰা। টোটেল পোষ্ট আছে 1004টা। কি কি পোষ্টৰ কাৰণে আহিছে এই নটিফিকেশ্যনটো চাওঁ আহক। বন্ধুসকল, প্ৰকাশ কৰা হ'ল নটিফিকেশ্যন PNRD আসামৰ। টোটেল পোষ্ট আছে 1004। ইয়াৰ ভিতৰত যদি আমি চাওঁ, ফাৰ্ষ্ট পোষ্টৰ নাম হৈছে এছিষ্টেণ্ট ব্লক ডেভেলপমেণ্ট অফিচাৰ, আমি ক'ব পাৰোঁ। এছিষ্টেণ্ট BDO পঞ্চায়ত পোষ্ট টোটেল আছে 39টা। আনৰিজাৰ্ভ আছে 15টা, OBC MBC কাৰণে ৰিজাৰ্ভ আছে 10টা, SC কাৰণে ৰিজাৰ্ভ আছে 3টা, STP কাৰণে ৰিজাৰ্ভ আছে 4টা, STHO কাৰণে ৰিজাৰ্ভ আছে 2টা, PHO কাৰণে ৰিজাৰ্ভ আছে 1টা, BWSO কাৰণে ৰিজাৰ্ভ আছে 4টা পোষ্ট। স্কেল আপোনালোকৰ হ'ব 14,000-60,500 টকাৰ ভিতৰত, আৰু গ্ৰেড পে হৈছে 7,600 টকা। নেক্সট পোষ্টৰ নাম হৈছে এছিষ্টেণ্ট BDO WNC পোষ্ট টোটেল আছে 46টা। ইয়াৰ ভিতৰত আনৰিজাৰ্ভ আছে 18টা, OBC MBC কাৰণে ৰিজাৰ্ভ আছে 12টা, SC কাৰণে ৰিজাৰ্ভ আছে 3টা, STP কাৰণে ৰিজাৰ্ভ আছে 5টা, STHO কাৰণে ৰিজাৰ্ভ আছে 2টা, PHO কাৰণে ৰিজাৰ্ভ আছে 1টা, আৰু EWSO কাৰণে ৰিজাৰ্ভ আছে 5টা পোষ্ট। পে স্কেল আপোনালোকৰ হ'ব 14,000-60,500 টকাৰ ভিতৰত, আৰু গ্ৰেড পে হৈছে 7,600 টকা। নেক্সট পোষ্টৰ নাম হৈছে এছিষ্টেণ্ট BDO চিনিয়ৰ গ্ৰাম সেৱক, পোষ্ট টোটেল আছে 88টা। ইয়াৰ ভিতৰত আনৰিজাৰ্ভ আছে 33টা, OBC MBC কাৰণে ৰিজাৰ্ভ আছে 24টা, SC কাৰণে ৰিজাৰ্ভ আছে 6টা, STP কাৰণে ৰিজাৰ্ভ আছে 9টা, STHO কাৰণে ৰিজাৰ্ভ আছে 4টা, PHO কাৰণে ৰিজাৰ্ভ আছে 3টা, আৰু EWSO কাৰণে ৰিজাৰ্ভ আছে 9টা পোষ্ট। পে স্কেল আপোনালোকৰ হ'ব 14,000-60,500 টকাৰ ভিতৰত, আৰু গ্ৰেড পে ছেইম 7,600 টকা। নেক্সট পোষ্টৰ নাম হৈছে গাঁও পঞ্চায়ত ছেক্ৰেটেৰী, পোষ্ট টোটেল আছে 578। ইয়াৰে ভিতৰত আনৰিজাৰ্ভ আছে 220টা, OBC MBC কাৰণে আছে 156টা, SC কাৰণে ৰিজাৰ্ভ আছে 40টা, STP কাৰণে ৰিজাৰ্ভ আছে 58টা, STHO কাৰণে ৰিজাৰ্ভ আছে 29টা, PHO কাৰণে আছে 17, আৰু EWSO কাৰণে ৰিজাৰ্ভ আছে 58টা পোষ্ট। পে স্কেল আপোনালোকৰ হ'ব 14,000-60,500 টকাৰ ভিতৰত, আৰু গ্ৰেড পে হৈছে 7,400 টকা। নেক্সট পোষ্টৰ নাম হৈছে জুনিয়ৰ এছিষ্টেণ্ট জিলা পৰিষদৰ কাৰণে। 5টাকৈ নতুন জিলা পৰিষদ ক্ৰিয়েট কৰা গৈছে, আৰু প্ৰত্যেকটো জিলা পৰিষদত থাকিব 2টাকৈ জুনিয়ৰ এছিষ্টেণ্ট পোষ্ট। ইয়াৰে আনৰিজাৰ্ভ আছে 4টা, OBC MBC কাৰণে আছে 3টা, SC কাৰণে আছে 1টা, STP কাৰণে আছে 1টা, আৰু EWSO কাৰণে ৰিজাৰ্ভ আছে 1টা পোষ্ট। পে স্কেল আপোনালোকৰ হ'ব 14,000-60,500 টকাৰ ভিতৰত, আৰু গ্ৰেড পে হৈছে 5,600 টকা। নেক্সট পোষ্টৰ নাম হৈছে টেক্স কালেক্টৰ কাম ৰোড মোহৰৰ, পোষ্ট টোটেল আছে 243টা। ইয়াৰে আনৰিজাৰ্ভ আছে 93টা, OBC MBC কাৰণে আছে 64টা, SC কাৰণে ৰিজাৰ্ভ আছে 17, STP কাৰণে ৰিজাৰ্ভ আছে 24, STHO কাৰণে ৰিজাৰ্ভ আছে 12, PHO কাৰণে ৰিজাৰ্ভ আছে 7, আৰু EWSO কাৰণে ৰিজাৰ্ভ আছে 24টা পোষ্ট। পে স্কেল আপোনালোকৰ হ'ব 14,000-60,500 টকাৰ ভিতৰত, আৰু গ্ৰেড পে হৈছে 5,200 টকা। এইসমূহ পোষ্টৰ কাৰণে কোৱালিফিকেশ্যন বিচাৰিছে গ্ৰেজুৱেট এনি ডিচিপ্লিন, আৰ্ট ছায়েন্স কমাৰ্চ আপুনি যিকোনোৰে হ'ব পাৰে, আৰু গাঁও পঞ্চায়ত ছেক্ৰেটেৰী কাৰণে যদি আপোনালোকে এপ্লাই কৰিম বুলি ভাবিছে, আপোনালোকৰ কোৱালিফিকেশ্যন হ'ব লাগিব কমাৰ্চ গ্ৰেজুৱেট। লগতে আপোনালোকে জানিব লাগিব লোকেল লেংগুৱেজ অসমীয়া, বেংগলী বা বড়ো। অফিচ মেইনটেইন কৰিবলৈ কাৰণে আপোনালোকে ইংলিছ লেংগুৱেজটো জানিব লাগিব। ছিলেকশ্যন প্ৰচিডাৰৰ ফালে যদি আমি চাওঁ, গাঁও পঞ্চায়ত ছেক্ৰেটেৰী বাহিৰে বাকী সকলোবোৰ পোষ্টৰ কাৰণে হ'ব ৰিটেন এক্সামিনেশ্যন, যি থাকিব 100 নম্বৰৰ, OMR বেছড হ'ব, প্ৰতিটো কুৱেশ্যনত থাকিব 1 নম্বৰকৈ। ছিলেবাছসমূহ হ'ব লজিকেল ৰিজনিং এণ্ড এপ্টিটিউড, জেনেৰেল নলেজ এণ্ড স্পেচিয়েল এম্ফেচিছ অন আসাম, আৰু লাষ্ট থাকিব জেনেৰেল ইংলিছ। আৰু গাঁও পঞ্চায়ত ছেক্ৰেটেৰীৰ কাৰণে হ'ব ছেপাৰেট ৰিটেন এক্সামিনেশ্যন। কৈ দিওঁ যে যদি আপোনালোকে পঞ্চায়ত এণ্ড ৰুৰেল ডেভেলপমেণ্ট ডিপাৰ্টমেণ্টত কাম কৰে, আপোনালোকে পাব 1টা নম্বৰ আপোনালোকৰ এক্সপিৰিয়েঞ্চৰ অনুসৰি। বয়স বিচাৰিছে 18-38ৰ ভিতৰত, 18-38 মানে আপোনালোকৰ জন্ম হ'ব লাগিব 1 জানুৱাৰী 1982 পৰা 1 জানুৱাৰী 2002 ভিতৰত। আছে এজ ৰিলেক্সেশ্যন, SC STP STHO কাৰণে হৈছে 5 বছৰ, OBC MBC কাৰণে হৈছে 3 বছৰ এজ ৰিলেক্সেশ্যন, PWD হ'লে পাব 10 বছৰ, আৰু যদি আপোনালোকে কণ্ট্ৰেকচুৱেল বা কেজুৱেল এমপ্লয়ী হয় পঞ্চায়ত এণ্ড ৰুৰেল ডেভেলপমেণ্ট ডিপাৰ্টমেণ্টৰ, আপোনালোকে পাব এজ ৰিলেক্সেশ্যন এজ পাৰ এডভাৰটাইজমেণ্ট। হাউ টু এপ্লাই, কেনেদৰে আপোনালোকে এপ্লাই কৰিব, অনলাইন এপ্লাই কৰিব পাৰিব PNRD আসামৰ অফিচিয়েল ৱেবছাইটৰ পৰা আপোনালোকে কৰিব পাৰিব অনলাইন এপ্লাই। ইয়াৰ এপ্লাই ষ্টাৰ্ট হ'ব আজিৰে পৰা, মানে 28 আগষ্টৰ পৰা, আৰু ইয়াৰ এপ্লাই কৰা লাষ্ট ডেট হৈছে 17 ছেপ্টেম্বৰ। বড়োসকল, মুকলি কৰা হৈছে অসমৰ প্ৰথমটো ছ'চিয়েল নেটৱৰ্কিং ৱেবছাইট চাকৰিৰ বাবে, য'ত আপোনালোকে এক্সাম ৰিলেটেড ইছ্যুসমূহৰ আলোচনা কৰাৰ লগতে খুলিব পাৰিব এক্সাম ৰিলেটেড গ্ৰুপ, ডাউনলোড কৰিব পাৰিব PVSC-ৰ কুৱেশ্যন পেপাৰ, শ্বেয়াৰ কৰিব পাৰিব ডকুমেণ্ট আৰু ফটো, চাব পাৰিব লেটেষ্ট জব নটিফিকেশ্যনসমূহ। আজিয়ে কৰক নিজকে ৰেজিষ্টাৰ্ড examhotspot.in-ত, লিংক ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনতো পাব, তাৰপৰা আপোনালোকে ফ'ল' কৰি চিধা আমাৰ examhotspot.in-ৰ ৱেবছাইটত যাব পাৰিব। তোমালোকলৈ এই ফুল নটিফিকেশ্যনটো চাবলৈ আৰু ডাউনলোড কৰিবলৈ কাৰণে, লগতে এপ্লাই কৰিবলৈ কাৰণে ভিজিট কৰক job.info-ৰ অফিচিয়েল ৱেবছাইট job.info.com। লিংক ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনৰ লগতে job.info-ৰ অফিচিয়েল ৱেবছাইটতো পাব, তাৰপৰা আপোনালোকে ফ'ল' কৰিছিলা নটিফিকেশ্যনটো ডাউনলোড কৰাৰ লগতে এপ্লাইও কৰিব পাৰিব। এতিয়াও যদি আছে আপোনালোকৰ মাইণ্ডত কিবা কুৱেশ্যন, কমেণ্টত সুধিব পাৰে। ভিডিঅ'টো ভাল পালে কৰক লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব নাপাহৰিব যিসকল ফ্ৰেণ্ডে মোৰ ভিডিঅ' এতিয়ালৈকে চাব পৰা নাই। নেক্সট ভিডিঅ'ত আকৌ লগ পাম। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। জয় হায় অসম।